নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাছলো আপোনালোকক স্বাগতম মই প্ৰাঞ্জল সময় আছিল 2014 লোকসভা নিৰ্বাচনৰ পৰপৰ সময় সেই সময়তে আৰম্ভ হৈছিল তেতিয়াৰ ইউপিএ চৰকাৰৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰুদ্ধ ইতিমধ্যে ইউপিএ চৰকাৰে দুটা কাৰ্যকাল সমাপন কৰিছিল কিন্তু অবহেখত 2014 লোকসভা নিৰ্বাচনৰ সময়ত সেই ইউপিএ চৰকাৰৰ বিৰুদ্ধে বিভিন্ন মত বিভিন্ন মন্তব্য শুনিবলৈ পোৱা গৈছিল এই চৰকাৰখনে ইমান দিনে কেৱল দুৰ্নীতি কৰিলে ব্যাপক দুৰ্নীতিত লুতুৰি পুতুৰি হ'ল তেওঁলোকে মূল্য বৃদ্ধি কৰিলে এই শ্লোগানবোৰ খুব শুনিবলৈ পোৱা গ'ল আৰু ইউপিএ চৰকাৰৰ বিৰুদ্ধে পোনপটীয়াকৈ সকলোৱে মাত মাতিবলৈ ধৰিলে অতিষ্ঠ হৈ পৰিছিল জনতা সেই সময়ত কাৰণ ইউপিএ চৰকাৰৰ দিনত ব্যাপক ভ্ৰষ্টাচাৰ দুৰ্নীতি সংঘটিত হৈছিল বুলি সকলোৱে দাবী উত্থাপন কৰিছিল যাৰ বাবেই সেই সময়ত সকলো জনসাধাৰণৰ মনত অসন্তুষ্টি পোনপটীয়াকৈ দেখিবলৈ পোৱা গৈছিল ঠিক তেনে সময়তেই আৱিৰ্ভাৱ ঘটিছিল সেই ব্যক্তিত্ব যিগৰাকী ব্যক্তিত্বই প্ৰথম দৃষ্টিতেই সকলোৰে মন মুহিবলৈ সক্ষম হৈছিল নৰেন্দ্ৰ মোদী 2014 চনত সকলোৰে মুখে মুখে এটাই নাম আছিল নৰেন্দ্ৰ মোদী সভায় সমিতিয়ে সকলোতে এটাই নাম আছিল নৰেন্দ্ৰ মোদী ইউপিএ চৰকাৰৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ মূল্যবৃদ্ধি এই সকলো বিষয় অতি তথ্য সহকারে মঞ্চত তুলি ধরা ব্যক্তিজনে আছে নরেন্দ্র মোদী আর তেওঁৰ আকর্ষণীয় কথা বা আকর্ষণীয় যিবোৰ মন্তব্য বা ভাষ্য সেইবোৰে সন্মোহনী শক্তিৰে তেওঁক উজ্বলাই তুলিছে সলসলীয়াকৈ কব পৰা হিন্দী আৰু শুদ্ধ ভাষাত কোৱা হিন্দী এই দুয়োটা তেওঁৰ সদৰ শক্তি আছে যাৰ জৰিয়তে তেওঁ সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে যিখন সভাতে যায় সেইখন সভাতে লাখ লাখ মানুহৰ ভিৰ হয় এক প্ৰকাৰ জনতাৰ বাবে ভগৱান হৈ পৰিছিল নৰেন্দ্ৰ মোদী কাৰণ নৰেন্দ্ৰ মোদীয়ে যিধৰণে কথা কয় সেই সময়ত ইউপিএ চৰকাৰৰ বিৰুদ্ধে ইউপিএ চৰকাৰে ক'ত কেনেধৰণৰ দুৰ্নীতি কৰিছে পোনপটীয়াকৈ কৈ দিয়ে সেই কথাই সকলোৰে হৃদয় জয় কৰিছিল পোনপটীয়াকৈ হৃদয়ত গৈ সেই কথাবোৰ নিক্ষেপিত হৈছিল মন মগজু জোকাৰি গৈছিল মানুহৰ সঁচাই ইমান দিনেতো আমি এইবোৰেই সহ্য কৰি আহিছোঁ এই যন্ত্ৰণা আমাক ইউপিএ চৰকাৰ বা কংগ্ৰেছ চৰকাৰে দি আহিছে আমি কংগ্ৰেছৰ বিৰুদ্ধে থিয় হ'ব লাগিব নৰেন্দ্ৰ মোদীৰ সভাত লাখ লাখ মানুহৰ কথা ক'লোঁ একেটা পৰিয়ালৰে ককা দেউতা খুৰা সকলোৰে মাজত প্ৰতিযোগিতা হয় কোনে যাব নৰেন্দ্ৰ মোদীৰ সভা চাবলৈ আৰু টিভিত যেতিয়া সেই সভাবোৰ চাই থাকে নৰেন্দ্ৰ মোদীৰ ভাষণ শুনি থাকে তেতিয়া পিন ড্ৰপ চাইলেণ্ট হৈ থাকে একেবাৰে নিশ্চুপ হৈ সকলোৱে অতি মন দি তেওঁৰ ভাষণ শুনিছে এয়াই আছিল নৰেন্দ্ৰ মোদী সেই সময়ত 2014 চনত চৌদিশে মোদীময় হৈ পৰিছিল যাৰ বাবেই বিজেপিৰ সমৰ্থকসকলে কৈছিল আব কি বাৰ মোদী চৰকাৰ বাস্তৱত সেইটোৱেই হ'ল 2014 চনৰ নিৰ্বাচন হ'ল আৰু সেই নিৰ্বাচনত পৰিৱৰ্তন আহিল যি পৰিৱৰ্তনৰ কথা সভায় সমিতিয়ে নৰেন্দ্ৰ মোদীয়ে কৈছিল যে এইবাৰ পৰিৱৰ্তন আমাক লাগিবই আমি পৰিৱৰ্তন আনিমেই বিজেপিৰ সমৰ্থকে কৈছিল আব কি বাৰ মোদী চৰকাৰ আৰু সেইটোৱেই বাস্তৱ হ'ল ব্যাপক সংখ্যাগরিষ্ঠতার জড়িয়ে মোদী সরকার আহিল এন ডি এ আহিল আর সরকার গঠন করলে আর জনতা আশ্বস্ত হল যে এটা আমার সরকার আহি গল আমার প্রিয় মানুষজন আহি গল প্রিয় নেতাজন আহি গল তেওঁই আমাক এতিয়া উদ্ধার করব পাৰিব তেওঁ আমাক রাস্তা দেখাব পাৰিব তেওঁ আমাক আগুয়াই লৈ যাব পাৰিব সময় বাকৰি 2014ৰ পৰা আজি 2023 ইতিমধ্যেই নৰেন্দ্ৰ মোদী সরকারে দুটা কার্যকাল সমাপন করলে 2024 যিহেতু নির্বাচন বৰ বেছি মাহ নাই মাজত সেয়েহে মই দুটা কাৰ্যকাল বুলি কৈছোঁ এই দুয়োটা কাৰ্যকালৰ পাছত সেই ভগৱানজন হঠাৎ সলনি হ'ল নেকি এয়া আমি কোৱা কথা নহয় ইয়াৰ জনসাধাৰণে কৈছে আজি জনসাধাৰণে আমাকেই সমালোচনা কৰে যেতিয়া আমি প্ৰধানমন্ত্ৰীৰ বাতৰি সম্প্ৰচাৰ কৰোঁ যেতিয়া প্ৰধানমন্ত্ৰী কিবা এটা ভাল কাম কৰে সেইটো সদৰ্থক দৃষ্টিভংগীত তুলি ধৰোঁ তেতিয়া আমাক কয় নৰেন্দ্ৰ মোদীৰ এজেণ্ট হয়তো আমাৰ পূৰ্বৰ ভিডিঅ'ত বহুতে কমেণ্ট বক্সত সেইবোৰ কথা লিখিছিল মোদীৰ এজেণ্ট আমুক মিডিয়া তামুক মিডিয়া জনতাৰ কথাৰ সুৰ সলনি কিয় হ'ল এই জনতাই 2014 চনত নৰেন্দ্ৰ মোদীক ভগৱানৰ শাৰীত ৰাখিছিল আব কি বাৰ মোদী চৰকাৰ বুলি কৈছিল এইবাৰ পৰিৱৰ্তন আহিবই বুলি এক প্ৰকাৰ নিশ্চিত আছিল সেই জনতাৰ সুৰ এতিয়া সলনি হৈ হৈছেগৈ যে যদি কোনোবাই দেশৰ প্ৰধানমন্ত্ৰীৰ সপক্ষত কিবা এটা কয় বা প্ৰধানমন্ত্ৰীয়ে কিবা এটা কাম কৰিলে সেইটো ভাল কাম বুলি কয় লগে লগে মোদীৰ এজেণ্ট বুলি কয় লগে লগে তেওঁ সমালোচনা কৰে হঠাৎ এই ৰূপ কিয় সলনি হ'ল দুটা কাৰ্যকালতে নৰেন্দ্ৰ মোদীক একাংশ ইমান বেয়া পাবলৈ ধৰিলেনে
দেশৰ প্ৰধানমন্ত্ৰীগৰাকী কিমান ব্যাপকলৈ ধৰিলেনে প্ৰধানমন্ত্ৰীৰ নামত এতিয়া কৌতুক ওলোৱা হ'ল প্ৰধানমন্ত্ৰীৰ নামত ঠাট্টা মস্কৰা কৰা হ'ল প্ৰধানমন্ত্ৰীৰ নাম লৈ বিশ্বৰ গুৰুৰ কথা কৈ বিভিন্ন ধৰণৰ কৌতুক সমালোচনা কৰা হ'ল বাৰে বাৰে এতিয়া শেহতীয়াকৈ এইবোৰ বৃদ্ধি পাবলৈ ধৰিছে আৰু এই সময়ছোৱাত অধিক হাৰত এয়া হ'বলৈ ধৰিছে নৰেন্দ্ৰ মোদীৰ নামত কৌতুক নৰেন্দ্ৰ মোদীৰ নামত ঠাট্টা মস্কৰা ভগৱানজন সঁচাকৈ সলনি হৈ গ'ল নেকি কি কাৰণ ইয়াৰ জনতাই যি ভাবিছিল সেয়া বাস্তৱত ৰূপায়ণ কিয় নহয় জনতাই আশা কৰিছিলে এইজন নেতাৰ পৰা এইজন জনতাৰ নেতা জনতাৰ হৈ কাম কৰিব তেওঁতো কৰিও আছে ক'ত তেওঁ বিফল হ'ল ব্যাপক মূল্যবৃদ্ধি শেহতীয়াকৈ কথা আৰু কামৰ মাজত আকাশ পাতাল পাৰ্থক্য কিছু বিভেদকামী নীতি এই তিনিটা মূল ভুল নেকি জনতাই ক'ব খোজে এই তিনিটাই মূল ভুল হিন্দু মুছলিমৰ ৰাজনীতি বা বিভেদকামী নীতি বুলি একাংশই ক'ব বিচাৰে একাংশই ক'ব বিচাৰে যে কথা আৰু কামৰ মাজত আকাশ পাতাল পাৰ্থক্য একাংশই ক'ব বিচাৰে যে মূল্যবৃদ্ধি হৈছে জনতা কোঙা হৈছে চৌদিশৰ পৰা বিভিন্ন নীতিৰ জৰিয়তে জনতাক মাথো মাৰি দিয়া হৈছে মূল কথাটো এই তিনিটা সঁচাকৈ এই তিনিটা হৈছে জনতা সঁচাকৈ এনেধৰণৰ দুৰ্ভোগত বৰ্তমান ভুগি আছে নেকি হাহাকাৰ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে নেকি জনতা একাংশই ক'ব বিচাৰে অৰাজকতা চলিছে সঁচাই অৰাজকময় অৱস্থা হৈছে নেকি এয়া হ'ল জনতাৰ কথা আমি নিৰপেক্ষভাৱে জনতাৰ কথা উদ্ভাৱন কৰোঁ বা আমি উত্থাপন কৰোঁ কাৰণ আমাক বহুতে সাংবাদিককে আনকি টাৰ্গেট কৰি লয় সাংবাদিকক টাৰ্গেট কৰি লয় কয় যে আমুকৰ পৰা এওঁলোকে আমুক পাইছে আমুকৰ পৰা এইখিনি সুবিধা পাইছে সেইবাবে এওঁলোকে আমুকৰ হৈ মাত মাতে কিন্তু সাংবাদিক সদায় নিৰপেক্ষ সাংবাদিকে সদায় জনতাৰ কথাকে শুনে বা জনতাৰ পক্ষতে থাকে জনতাই যি ক'ব জনতাৰ ফালে সাংবাদিক নকৈ তেওঁলোকৰ উপায় নাই আমাৰ দায়িত্ব হৈছে জনতাৰ পক্ষত থকা যি চৰকাৰেই নহওক কিয় যি নেতাই নহওক কিয় আমাৰ দায়িত্ব আমি পালন কৰি যাম আৰু আমাৰ দায়িত্বৰ প্ৰতি আঙুলি উঠাবলৈ স্বাভাৱিকতেই এশবাৰ চিন্তা কৰাটো প্ৰয়োজন কাৰণ এইখিনি সত্য কথা এইখিনি মই যিখিনি উত্থাপন কৰিলোঁ 2014 পৰা 2023লৈ এইখিনি একেবাৰে সত্য কথা নিৰ্মোহ বিশ্লেষণ বুলি আমি ইয়াক ক'ব পাৰোঁ বৰ্তমান সময়ত নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বা বিজেপিৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ একাংশ আনিবলৈ চেষ্টা কৰিছে কিন্তু কিমান সফল হ'ব সেইটো এটা বিচাৰযোগ্য কথা কাৰণ এনেই আস্ফালন বা কথাৰ ফুলজাৰিৰে কেতিয়াও কোনো ধৰণৰ পৰিৱৰ্তন নাহে বিজেপিয়ে মাইক্ৰ' লেভেলত কাম কৰি আছে সেইটো তেওঁলোকৰ সদৰ্থক দিশ হয়তো 2014ৰ পৰা এতিয়ালৈকে তেওঁলোকে মাইক্ৰ' লেভেলত কাম কৰি আছে জানে ক'ৰবাত কিবা যদি মানুহৰ অসন্তুষ্টিও আছে সেই অসন্তুষ্টিখিনি কেনেধৰণে দূৰ কৰিব লাগিব যিমানেই মানুহে নকওক কিয় বিভেদকামী নীতি লৈছে বুলি যিমানেই মানুহে নকওক কিয় এই চৰকাৰৰ দিনত মূল্যবৃদ্ধি হৈছে বুলি অথবা এই চৰকাৰৰ দিনত অসন্তুষ্টি বাঢ়িছে বুলি কিন্তু তেওঁলোকে মাইক্ৰ' লেভেলত কেনেধৰণে গোটেইখিনি মেনেজ কৰিব লাগে সেয়া জানে আৰু জনতাৰ কথা হ'ল যে জনতাই পোনপটীয়াকৈ অভিযোগবোৰ দিয়ে ক'ৰবাত সেই অভিযোগবোৰ যদি শুনা নাই তেনেহ'লে তেওঁলোকৰ সেয়া দুৰ্বলতা এটা সময়ত আহিব এনেকুৱা ধৰণৰ কথা যে যিমানেই মেনেজ কৰি নাথাকক কিয় জনতাৰ কথা যদি নুশুনে সেই জনতাই কিন্তু ইয়াৰ উচিত প্ৰত্যুত্তৰ দিবই যিমানেই কূট কৌশল অৱলম্বন নকৰক কিয় যিমানেই মাইক্ৰ' লেভেলত কাম নকৰক কিয় আৰু শেহতীয়াকৈ বিজেপিৰ ভিতৰ চলাত তাৰেই এক প্ৰস্ফুটিত ৰূপ আমি দেখিবলৈ পাইছোঁ অসমৰ বিজেপিৰ ভিতৰ চলাত বিশেষকৈ বিভিন্ন জিলাবোৰত কিছু অসন্তুষ্টি বৃদ্ধি পাইছে চবকে ক্ষমতা লাগে চবকে পাৱাৰ লাগে বিজেপিৰ নীতি আছিল ৰাষ্ট্ৰ প্ৰথম দ্বিতীয়তে দল তৃতীয়তে ব্যক্তি কিন্তু সেই নীতিটো একাংশই পাহৰি গৈছে আৰু সেইখিনি নিয়ন্ত্ৰণ কৰাত ক'ৰবাত বিফল হৈছে নেকি কেন্দ্ৰীয় নেতৃত্ব ৰাষ্ট্ৰ প্ৰথম বৰ ভাল নীতি সুন্দৰ নীতি একো একোটা দলৰ এনেধৰণৰ নীতি থকাটো দৰকাৰ দ্বিতীয়তে দল তৃতীয়তে ব্যক্তি কিন্তু এতিয়া হৈছে প্ৰথম ব্যক্তি তাৰপাছত দল তাৰপাছত আহিল ৰাষ্ট্ৰ এই তিনিটা কথা এতিয়া আপোনালোকে মন কৰিব প্ৰথমে ব্যক্তি দ্বিতীয়তে দল তৃতীয়তে ৰাষ্ট্ৰ হৈ পৰিছে নৰেন্দ্ৰ মোদী যিগৰাকীক এটা সময়ত ভগৱান বুলি ভাবিছিল তেওঁখিনি নিয়ন্ত্ৰণ কৰিব পাৰিব লাগিব আমি আশা কৰিছোঁ তেওঁ যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেনেহ'লে এয়া হ'ব এক ব্যৰ্থতা কাৰণ জনতাই যেতিয়া নিজৰ অসন্তুষ্টিবোৰ প্ৰকাশ কৰিব পোনপটীয়াকৈ আমি বাহিৰত যোৱাৰ লগে লগে আমাৰ সন্মুখত অসন্তুষ্টিবোৰ ক'ব তাতকৈ আৰু দুখ লগা একো হ'ব নোৱাৰে যিগৰাকী নেতাক সকলোৱে ভগৱান বুলি পূজা কৰিছিল যিগৰাকী নেতাক জনতাৰ নেতা বুলি সকলোৱে আখ্যা দিছিল সেই নেতাগৰাকীয়ে এই পৰিৱৰ্তন আনিব পাৰিব লাগিব কিন্তু ক'ৰবাত সদৰ্থক দিশো আছে নৰেন্দ্ৰ মোদীৰ সদৰ্থক দিশবোৰ হ'ল যে যিমানেই মানুহে সমালোচনা কৰি গৈ আছে সিমানেই কিন্তু ভাৰতৰ জনতা পাৰ্টি বা ভাৰতীয় জনতা পাৰ্টি সমগ্ৰ বিশ্বৰ ভিতৰতেই এক নম্বৰ হ'বলৈ গৈ আছে
তথ্যৰ আধাৰত কৈছোঁ, ইয়াৰ কোনো তৈলমৰ্দন নহয়, পাছত আকৌ কোনোবাই কৈ নিদিব যে মোদীৰ এজেণ্ট বুলি। তথ্যৰ আধাৰত কিয় কৈছোঁ শুনক, কমিউনিষ্ট পাৰ্টি অফ চাইনা যিটো পাৰ্টি বা যিটো ৰাজনৈতিক দল বিশ্বৰ ভিতৰতে প্ৰথম আছিল, সেই দলটোৰ সদস্যৰ সংখ্যা হৈছে 16 কোটি। আৰু ভাৰতীয় জনতা পাৰ্টি, এতিয়া সেই ভাৰতীয় জনতা পাৰ্টিৰ সদস্যৰ সংখ্যা হৈছে 18 কোটি, আৰু এয়া বাঢ়ি গৈ আছে। 18 কোটি সদস্যৰে বিশ্বৰ ভিতৰতেই সবাতোকৈ ডাঙৰ ৰাজনৈতিক দল হিচাপে ইতিমধ্যে স্বীকৃত হৈছে ভাৰতীয় জনতা পাৰ্টি। অৰ্থাৎ জনসাধাৰণৰ ক'ৰবাত যিবোৰ অসন্তুষ্টি আছে, সেই অসন্তুষ্টিকো আওকাণ কৰি একাংশ লোক কিন্তু ভাৰতীয় জনতাৰ প্ৰতি বা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিয়ে ধাৱমান হৈছে। জনতাই সকলো হয়তো বিসৰ্জন দিছে ৰাষ্ট্ৰৰ নামত, ক'ৰবাত ইয়াত আৱেগ এটাও হয়তো জড়িত আছে। হয়তো সেই আৱেগটোৰ বাবেই বৰ্তমান ভাৰতীয় জনতা পাৰ্টীয়ে কংগ্ৰেছক বা ইউ পি এক, বৰ্তমান ইণ্ডিয়া নাম লৈছে INDIA, সেই ইণ্ডিয়াৰ সকলো ধৰণৰ শক্তিক প্ৰতিহত কৰিব পাৰিছে। যিমানেই তেওঁলোকে জোৰ দিছে, সিমানেই সেই জোৰবোৰক মষিমূৰ কৰিবলৈ সক্ষম হৈছে। হয়তো সেই আৱেগটোৰ বাবে ক'ৰবাত এতিয়াও ভাৰতীয় মানুহৰ, এনেও ভাৰতীয় মানুহবোৰ আমি আৱেগিক, সেই আৱেগৰ জৰিয়তে বিজেপিৰ সংখ্যা কিন্তু বৃদ্ধি পাই গৈ আছে সদস্যৰ সংখ্যা। 18 কোটি হৈছে, 18 কোটিৰ সেই সংখ্যাটো লাহে লাহে আৰু বৃদ্ধি হৈ গৈ আছে ক্ৰমবৰ্ধমান ৰূপত, হয়তো আৰু বাঢ়ি যাব 20 কোটি হ'ব, 21 কোটি হ'ব। অৰ্থাৎ যিমানেই মানুহৰ অসন্তুষ্টি নাথাকক কিয়, আৱেগৰ জৰিয়তে আকৌ এবাৰ বিজেপিয়ে হয়তো তেওঁলোকৰ সদস্য সংখ্যা বঢ়াই নিজৰ শক্তি প্ৰতিপন্ন কৰিবলৈ চেষ্টা কৰিব। এইটো বৰ ডাঙৰ পইণ্ট, বৰ ডাঙৰ কথা। এই ক্ষেত্ৰতো আপোনালোকৰ মতামত আমাৰ কমেণ্ট বক্সত দিয়ক, আপোনালোকে সদৰ্থকভাৱে মতামতবোৰ দিয়ক, কাৰণ আমি বিশ্লেষণ কৰিছোঁ, ইয়াত কাকো তৈলমৰ্দন কৰা নাই। আপোনালোকে পোনপটীয়াকৈ নিজৰ মতবোৰ ব্যক্ত কৰক। শেহতীয়াকৈ আস্থা অনাস্থাৰ কথা আহিছিল, অনাস্থা প্ৰস্তাৱ যিহেতু কংগ্ৰেছে উত্থাপন কৰিছিল, আৰু সেই অনাস্থা প্ৰস্তাৱৰ উত্তৰ দি কংগ্ৰেছক তোলা ধোনা দিছিল পূৰ্বৰ কিছু কথা কৈ নৰেন্দ্ৰ মোদীয়ে। কিন্তু বিৰোধীয়ে আকৌ প্ৰশ্ন সুধিছে যে আপুনি উত্তৰ পূৰ্বক হৃদয়ৰ টুকুৰা বুলি কয়, সেই উত্তৰ পূৰ্বত আপুনি দেশৰ সকলো প্ৰধানমন্ত্ৰীতকৈ ইতিহাস সৃষ্টি কৰি বেছি ভ্ৰমণ কৰা বুলি কয়। কোনো প্ৰধানমন্ত্ৰীয়ে উত্তৰ পূৰ্বত বা উত্তৰ পূৰ্বৰ ৰাজ্যবোৰত ইমান ভ্ৰমণ কৰা নাছিল, যিটো আপুনি কৰিছে সেই অসাধ্য আপুনি সাধন কৰি দেখুৱাইছে, কিন্তু মণিপুৰ চলি থকাৰ সময়ত আপুনি কিয় নাহে, বিৰোধীৰ পুনৰ সেইটো প্ৰশ্ন। অৰ্থাৎ বিৰোধীয়ে কৈছে যে প্ৰধানমন্ত্ৰীৰ কথা আৰু কামৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে, কিন্তু তাৰ পাছতো দেশৰ জনতাই কিন্তু মোদীকেই বিচাৰে। সেয়েহে নৰেন্দ্ৰ মোদী, নৰেন্দ্ৰ মোদী বা মোদীময় এতিয়াও হৈ আছে। ক'ৰবাত মোদীয়ে হয়তো পূৰ্বৰ সেই চমক, পূৰ্বৰ সেই মানুহৰ হৃদয়ত সোমাই থাকিব পৰা সেইখিনি সক্ষমতা হেৰুৱাই পেলাইছে, সৰুপাত একাংশই ক'ব বিচাৰে এনেধৰণে, কিন্তু তেওঁলোকৰ যি সদস্যৰ সংখ্যা বৃদ্ধি পাই গৈ আছে, সেই সদস্যৰ সংখ্যা বৃদ্ধিয়ে কিন্তু আগন্তুক দিনতো হয়তো তেওঁলোকৰ বাবে পথ প্ৰশস্ত কৰিবও পাৰে, অথবা বিৰোধীয়ে অন্য ধৰণৰ কিবা কৌশল অৱলম্বন কৰি অধিক শক্তিৰে এই ক্ষেত্ৰত মানুহৰ হৃদয় জয় কৰিবলৈ চেষ্টা কৰিব লাগে। শেহতীয়াভাৱে অৱশ্যে ৰাহুল গান্ধীয়ে কৈছে যে তেওঁ আকৌ এবাৰ ভাৰত জোৰো যাত্ৰা আৰম্ভ কৰিব, এইবাৰ অসমৰো কেইবাখনো জিলাক তেওঁ সাঙুৰি ল'ব, লাডাখকো তেওঁ সাঙুৰি ল'ব, এইবোৰে আগন্তুক দিনত কেনেধৰণে সহায় কৰে সিও হ'ব লক্ষণীয়। মুঠতে যেতিয়াই জনতাৰ কাম নহয় তেতিয়াই জনতাই অসন্তুষ্টি প্ৰকাশ কৰে, আৰু সেই অসন্তুষ্টিবোৰ প্ৰকাশ কৰি জনতাই এটা সময়ত চৰকাৰ আঁতৰাই পেলাই চৰকাৰ সলনি কৰে, সেইটো নিৰ্ধাৰিত সত্য, অতীতৰ পৰা ইতিহাসত আমি দেখি আহিছোঁ। কোনো একমাত্ৰ বা একচ্ছত্ৰী হ'ব নোৱাৰে এইখন দেশত, সেইটোও আমি দেখি আহিছোঁ। আৰু জনতা জনাৰ্দনে যেতিয়াই পৰিৱৰ্তন বিচাৰে তেতিয়াই কিন্তু পৰিৱৰ্তন হয়, বাকী জনতা জনাৰ্দনৰ ওপৰত নিৰ্ভৰ কৰিব। আপোনালোকে কি কয় আমাক মতামত দি জনাওক। পৰৱৰ্তী সময়ত পুনৰ লগ পাম নতুন ভিডিঅ'ত। ধন্যবাদ।